সদনত মুখ্যমন্ত্ৰী মিয়া শব্দ ব্যৱহাৰ কৰাত আপত্তি দৰ্শাইছে একাংশ বিধায়কে মিয়া নহয় নিজকে অসমীয়া বুলি দাবী কৰিলে বিধায়ক একে ৰশিদ মণ্ডলে আৰু মিয়া শব্দৰ ব্যৱহাৰত অৱশ্যে আপত্তি নাই শেৰমান আলী আহমেদৰ আশৰাফুল হুসেইনকে ধৰি একাংশ সংখ্যা লঘু বিধায়কৰ মুলা মানুহে ইসলাম অসম ভাৰতত অহাই নাছিল ইমান কি নাম দি মাতি মিয়া পূৰ্ববংগীয় মুছলমান নে আন কিবা এজন মানুহৰ নাম সিদ্ধান্ত কৰা নহয় ৰেফাৰেন্সত কৈছে ভাৰতীয় হ'ব পাৰে অসমীয়া হ'ব পাৰে মিয়াও হ'ব পাৰে প্লিজ ইয়াত একো তেনে কথা নহয় নামক এজন মিয়া অসমীয়া প্লিজ হি মে বি মিয়া আই এম নট মিয়া মিয়া নামাকৰণক লৈ সংখ্যালঘু বিধায়কৰ খোৱা কামুৰা মানুহ এজনৰ পৰিচয় কেবাটা হ'ব পাৰে আমি এজন ভাৰতীয় আমি এজন অসমীয়া তাৰ পিছত কোনোবাই মৰা জুন হয় এই ক্ষেত্ৰত ডিবেট নহয় অথৰাইজ নো আৰ্গুমেন্ট জনগোষ্ঠীয় পৰিচয় কিবা থাকিব আই এম নট মিয়া আৰ্গুমেন্ট মে বি মিয়া আই এম নট মিয়া আছাপৰ জাতীয় ৰেফাৰেন্সত কোলে আৰু হৈছে প্লিজ নো মহোদয় আমি মিয়া নহয় অসমীয়া যে 100 বছৰৰ ভিতৰত অসমত অহা মানুহে সহজে না পাব খিলঞ্জা মৰাণ মটক জনসংখ্যা মই আজি উত্তৰ দি সহাকালি সংখ্যা পাব যে অসমত যুগ যুগ ধৰি বসবাস কৰি থকা মানুহে খিলঞ্জা মিয়া বুলা মানুহে ইসলাম অসম ভাৰতত অহাই নাছিল ইমান বছৰ আগত এতিয়া ঘটনাটো হল অ যদি আপোনালকে আপোনালোকৰ কনভাৰ্ট হোৱাৰ আগৰ জাতিটোৰ নামত বিচাৰে আপোনালকে পাব অবশ্যে মিয়া শব্দ ব্যৱহাৰত আপত্তি নাই শেৰমান আলী আশৰাফুল হুসেইনৰ একাংশ সংখ্যালঘু বিধায়কৰ মিয়া শব্দক লৈ তেওঁলোকে কৰে অধিক গৌৰৱবোধ বাংলাদেশী হন্যযুক্ত বাংলাদেশী কোৱাতকৈ মিয়া ইজ বেটাৰ আৰ বেটাৰ প্লিজ হৈছে তেনেকুৱা ৰাভা গাৰো বড়ো মিচিং মৰাণ মটক অল আৰ এছামিজ মিয়া অলসো এছামিজ মিয়া অলসো লাইক দিস মইতো অসমীয়া কবৰ কাৰণে ৰখি আছো জুনিনাখন আজমল সাহেবে হুইপ দি দিব যে সব ঘৰত দুটা বাচ্চা হ'ব লাগে হিদনাখনে মই কৈ দিম এবোৰ সব অসমীয়া হয় বৃহস্পতিবাৰে অসম বিধানসভাৰ মজিয়াত বসুন্ধৰা আঁচনিক লৈ ভাষণ দিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভাষণত আদিবাসী লোকসকল প্ৰকৃত খিলঞ্জীয়া বুলি অভিহিত কৰিছিল যাৰ বাবে তেওঁলোকে বসুন্ধৰা আঁচনিৰ অধীনত মাটি পট্টা লাভ কৰিছে বিপৰীতে মিয়াসকলে পোৱা নাই মাটিৰ পট্টা মিয়া শব্দ ব্যৱহাৰ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শেৰমান আলীলৈ প্ৰশ্ন শেৰমান আলীয়ে নিজকে মিয়া বুলি কৈ ভাল পায় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মিয়া শব্দ ব্যৱহাৰ কৰা সদনত সৃষ্টি হল হুলস্থুল কংগ্ৰেছৰ নিলম্বিত বিধায়ক শেৰমান আলীৰ দৰে মিয়া বুলি মানি নলয় কংগ্ৰেছৰ আব্দুল ৰছিদ মণ্ডল এআইইউডিএফৰ আমিনুল ইছলামে এআইইউডিএফ বিধায়ক আমিনুল ইছলামৰ দাবী আমাক মিয়া নহয় অনুন্নত জাতিৰূপে স্বীকৃতি দিয়ক য'ত জাতিটোৰ সংৰক্ষণ সুৰক্ষাৰ ব্যৱস্থা থাকিব অনুন্নত সম্প্ৰদায় নাম দিব লাগে যেটো অনুন্নত সম্প্ৰদায় যদি এছসি এছটি ওবিসি পিছতো অনুন্নত নামেৰে আৰু কিবা এটা জনগোষ্ঠী নামাকৰণ কৰি ৰিজাৰ্ভেশ্যন কৰিব পৰা আছে সেই তেনেকুৱা এটা নাম দিয়ক আৰু ৰিজাৰ্ভেশ্যন পালে অন্তত বাকী জনগোষ্ঠীবিলাকৰ সমানে সংৰক্ষণ পাব লাগে উচ্চ শিক্ষা চাকৰি সংস্থাপন এইবিলাক ক্ষেত্ৰত যদি একো মিয়া নামটো দিলে যদি তেওঁলোক ৰিজাৰ্ভেশ্যন পায় এছ চি এছ টি অবিচিৰ কোটা পায় বা এনেধৰণৰ কিবা এটা কোটা পায় তেনেহ'লে মিয়া নাম দিয়ক পিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মিয়া স্বীকৃতি প্ৰদান কৰাৰ পিছতে মিয়াক লৈ এখন বিধেয়ক আনিবলৈ সাজু শেৰমান আলী য'ত মিয়াৰ সমগ্ৰ জাতি জনগোষ্ঠী একত্ৰিত হৈ এই আইনৰ অধীনত থাকিব এটা সুকীয়া নাম হ'ব লাগে বুলি মই ভাবোঁ আৰু মুখ্যমন্ত্ৰীয়ে যিটো প্ৰস্তাৱ কৰিছে এটা বিল আনিব লাগে এই ক্ষেত্ৰত মই এই জনগোষ্ঠীৰ কিছু মানুহৰ লগত আলোচনা বিলোচনা কৰি আছোঁ খুব সম্ভৱ তেওঁলোকৰ পজিটিভ ৰেছপন্স পালে মই বিলখন আনিম মুখ্যমন্ত্ৰীৰ মন্তব্যৰ সমান্তৰালকৈ মিয়া শব্দ সঠিক আৰু শুদ্ধ বুলি মন্তব্য বিজেপি বিধায়ক ৰূপজ্যোতি কুৰ্মী শেৰমান আলী ডাঙৰীয়া তেওঁ যদি শিক্ষা দীক্ষা থকা এজন লোকে যদি পবিত্ৰ বিধানসভাত যদি তেওঁ যদি নিজকে ভাল বুলি অনুভৱ কৰিছে যে মিয়া বুলি সম্বোধন কৰিলে ভাল পাম তেনেহ'লে ইয়াত আৰু বেলেগ কওককৈ ক'ব লগা একো নাই এই শব্দটো লৈ পেলাই যিটো কাজিয়া পেচাল আৰু প্ৰকৃতাৰ্থত এছামে ভাল পায় এছামে বেয়া পায় এতিয়া আমি কি বুলি মাতিম মোৰো অকণমান সংকিত হৈ আছে এনেদৰে বৃহস্পতিবাৰে মুখ্যমন্ত্ৰী গৰাকীয়ে সদনৰ মজিয়াত আনুষ্ঠানিকভাৱে মিয়া শব্দ ব্যৱহাৰৰ পিছতে সংখ্যালঘু বিধায়কৰ মাজত দেখা গল ভাগ বতৰা Camera person Sanjay Bara hoite Bolen Bhattacharya report News 18 Assam Northeast. আশাকর্মী অঙ্গনবাড়ী কৰ্মীৰ দৰে বিধায়ক সকলো চেষ্টাহেবে কিন্তু আশাকৰ্মীয়ে পায় মাননি 3000 টকা আৰু বিধায়কে কিমান পায় এই বিষয়ত অসম বিধানসভাৰ মজিয়াত হৰব হৈ উঠে বিধায়ক অখিল গগৈ অসম বিধানসভাৰ মজিয়াত শনিবাৰে আশাকৰ্মীৰ বিষয়ত এক মৌখিক প্ৰশ্নৰ পৰিপূৰক প্ৰশ্ন কৰে বিধায়ক অখিল গগৈ কংগ্ৰেছী বিধায়ক দিগন্ত বৰ্মনৰ মৌখিক প্ৰশ্নৰ পৰিপূৰক প্ৰশ্নত বিধায়ক অখিলে প্ৰশ্ন কৰে স্বেচ্ছাসেৱী আশাকৰ্মী সকলক চৰকাৰে অন্যায় কৰা নাইনে কিয়নো স্বেচ্ছাসেৱী আশাকৰ্মী মাহে লাভ কৰে মাত্ৰ 3000 টকা ইয়াৰ বিপৰীতে বিধায়কে লাভ কৰে 1,72,000 টকাৰ দৰমহা। হে আশাকৰ্মী অঙ্গনবাড়ী কৰ্মীসকলক ন্যায় প্ৰদান কৰিব লাগে। চাই যে এটা কামৰ কাৰণে হাইয়েস্ট আপোনাৰ 500 টকা এগৰাকী মহিলা গৰ্ভৱতী মহিলা মানে গুটেই সময়খিনি তেওঁ হৰ্ষকাৰ কৰি গৈ লৈ লাষ্টত যদি চৰকাৰী হস্পিটেলত সন্তান জন্ম দিয়ে টকা 500 পায়। মাজতে যদি তেওঁ ঘৰতে জন্ম দি দিয়ে তেতিয়া হলে সেই পইচাটো নাপায়। আশাকৰ্মী সকলৰ ইমান কষ্ট কিন্তু তাৰ পাছত যেটো পইচা পায় হেতু 1000 টকা ৰাজ্য সৰকাৰ তাকো নিয়মিয়াকে মাজমাজে নি দিয়ে আৰু কেন্দ্ৰীয় সৰকাৰ 2000 টকা 3000 টকা পৃথিৱীৰ কোনো মানুহ চলিব নোৱাৰে আৰু এক ক্লেমৰ পৰা কেতিয়াবা 1500 টকাও নাপায় এমাহত কেতিয়াবা 1500 টকাও নাপায় কোনোবা আশাকর্মী গতিকে মই মন্ত্রী মহোদয়ক আৰু এটা কথা কলে মন্ত্ৰী মহোদয় যে নহয় যে ৰিটায়াৰমেন্ট বেনিফিট হিচাপে 2 লাখ টকা আৰু 3 লাখ টকা দিয়াৰ ব্যৱস্থা হৈছে গাঁও বুঢ়াবিলাকক 5 লাখ টকা দিম বুলি আগতে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰি থৈছিল ৰিটায়াৰমেন্টৰ পাছত হেতু কিন্তু দিয়া নাই অন্যান্য সকলকো তেনেকৈ ঘোষণা কৰি থৈছিল দিয়া নাই এতিয়া আশাকৰ্মী বহুতে ৰিটায়াৰ কৰিলে তেওঁলোককো দিয়া নাই গতিকে মই অনুৰোধ কৰিব পাৰিম নেকি আৰু লগতে তেখেতে কৈছে যে এতিয়া হেৰিয়াৰ কাৰণে আশাকৰ্মী আৰু অঙ্গনবাড়ী কৰ্মীসকলৰ কাৰণে নতুন ইনসেন্টিভ মই হেকাৰণে মন্ত্ৰী মহোদয়ক এটো প্ৰশ্ন কৰিব Neki, Monty Dangoria, Ami Janibo Parune, the Hosake, Asakormi Hokolor, Jitu incentive Apunaluk incentive to Nohari, regular Jitu D, a Hazar Toka, Hetu on Toto Rajo Sorkar to Do Hazar Koribone, Aru, Apunaluke Jitu Apunar Ajitu incentive or Jitu Jikon Talika, E Talika Okonman Bordito Kuri, Tealukok Aru Kisu Hahubita Prodan Koribone, Logote, Eluko, already replied is. পিছে বিভাগীয় মন্ত্রী কেশব মহন্তৰ মতে এই বিষয়টো চৰকাৰে বিবেচনা কৰিব মন্ত্ৰী ডাঙৰীয়া মাননীয় অধ্যক্ষ মহোদয় মই প্ৰথমতে কৈছো যে আশা কৰ্মীসকল স্বেচ্ছাসেৱী ব্যক্তি এই কথাটো মনত ৰাখি বাকিখিনি কথা নিৰ্ধাৰণ হ'ব আমিও স্বেচ্ছাসেৱী কিন্তু আমি 1,72,000 টকা দৰমহা পাওঁ হৈছে আপুনি অলৰেডি ৰিপ্লাই দিলে আমি 1,72,000 দৰমহা পাওঁ অনাৰেবল মেম্বাৰ 3000 টকা পায় এটোতো অন্যায় হৈছে অঙ্গনবাড়ী কৰ্মীসকলৰ দৰমহাও বহাব লাগে আৰু আশা কৰ্মীসকলৰ দৰমহাও বহাব লাগে এটো অন্যায় হৈছে আমি 1,72,000 পাওঁ মই আজি 1,72,000 টকা পাওঁ মইতো ইন্টাৰভিউ বুলাইছো Bureau report News 18 Assam Northeast. 2026 কোন সমষ্টিৰ পৰা নিৰ্বাচন খেলিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উজনি বা বৰাকৰ যি কোনো সমষ্টিতে নিৰ্বাচন খেলি জিকিব পাৰিব বুলি মুখ্যমন্ত্ৰীয়ে দাবী কৰাৰ পিছতে মুখ্যমন্ত্ৰীক সমষ্টি এৰি দিবলৈ সাজু হৈছে কে বা জনমন্ত্ৰী বিধায়ক কোট খেলিব মুখ্যমন্ত্ৰীয়ে নিৰ্বাচন উজনি নেনামনি বৃহস্পতিবাৰে সদনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আত্মবিশ্বাসেৰে দাবী কৰিছিল উজনি বা বৰাকৰ যিকোনো এটা সমষ্টিত নিৰ্বাচন খেলিলেও মই জয়ী হম পৰীক্ষাৰ কহটিখিলত আমি উত্তীৰ্ণ হম আৰু 2026 ত মই আজিয়ে কৈছো 100 কৈ তলত সিট লৈ গৱৰ্ণমেন্ট নহয় 100 পাক্কা তেণ্ডুলকাৰে সেঞ্চুৰী নামাৰে আমিও মাৰো পুৰা 100 এই মন্তব্যই ব্যাপক চৰ্চা লাভ কৰাৰ লগতে মুখ্যমন্ত্ৰীৰ সমষ্টি এৰি দিবলৈ সাজু হৈছে শাসকীয় দলৰ বহুকেইজন বৰ্তমানৰ বিধায়ক উজনি নিৰ্বাচন খেলাৰ মনমেলা মুখ্যমন্ত্ৰীক নিজ সমষ্টি এৰি দিবলৈ সাজু মৰাণৰ বিধায়ক চক্ৰ গগৈ একেদৰে উজনি নহয় নামনি অসমৰ পৰাও মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ আহিছে নিৰ্বাচন খেলাৰ অফাৰ বিধানসভা নিৰ্বাচনত বজালি অথবা পাটাসাৰকুছি সমষ্টিৰ পৰা মুখ্যমন্ত্ৰীক নিৰ্বাচন খেলাৰ বাবে আমন্ত্ৰণ জনালে মন্ত্ৰী ৰঞ্জিত আছে মই তোক আহ্বান জনাইছো তো পাটাসাৰকুছি বা বজালি সমষ্টিক আহি পেলাই নিৰ্বাচন খেলাৰ কাম কিয় তাত মন্ত্ৰী হিচাপে খালি 8 বছৰ মন্ত্ৰী আছিল প্ৰবীণ ডেকা ডাঙৰীয়া আৰু এতিয়া মই তাৰ দায়িত্ব লৈ কিছু কাম কৰিছো আৰু তেখেতে আহিলে আৰু বেছি ভাল হ'ব মইতো নিজে আহ্বান জনাও যে তেখেতে বজালি সমষ্টিৰ পৰা আগন্তুকত প্ৰতিদ্বন্দ্বিতা কৰক সকলোতকৈ এঢাপ আগলৈ গৈ মন্ত্ৰী ডক্টৰ ৰনুজ পেগুৱে কলে কেৱল উজনিয়ে নহয় ভাৰতৰ যিকোনো সমষ্টিৰ পৰা নিৰ্বাচন খেলিলে হিমন্ত বিশ্ব শৰ্মা নিৰ্বাচনত জয়ী হ'ব মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ জনপ্ৰিয়তা যি ধৰণৰ আছে ভাৰতবৰ্ষৰ যিকোনো সমষ্টিৰ নিৰ্বাচন খেলিলে তেওঁ জয়লাভ কৰিব মুখ্যমন্ত্ৰী জনপ্ৰিয়তাক মেচিনৰ লগত তুলনা কৰি উজনি অসমৰ বিধায়ক প্ৰশান্ত ফুকনে কলে মুখ্যমন্ত্ৰী গাত মেচিন লগাই দিলে মিটাৰ ফিট হৈ যাব আজি ডেটত আপোনাৰ পপুলাৰিটি মেচিনটো যদি লগাই দিয়ে পপুলাৰিটি মেচিনটো যদি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া গাত লগাই দিয়ে মিটাৰ পাৰ হৈ যাব ইমান তেখেতৰ পপুলাৰিটি আছে ইয়াৰ মাজতে মুখ্যমন্ত্ৰী নিৰ্বাচন খেলাৰ চৰ্চা শুনি ৰাইজৰ দলৰ তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈ কলে মুখ্যমন্ত্ৰীয়ে মোক টাৰ্গেট কৰিব বিচাৰিছে শিৱসাগৰত নিৰ্বাচন খেলাৰ বাবে কি ফৰ্মুলা মুখ্যমন্ত্ৰী ব্যৱহাৰ কৰিব বিচাৰিছে সেই কথাও কলে বিধায়ক জনে অখিল গগৈ খৰুৱাবৰ কাৰণে তেখেতে আটাইতকৈ বেছিকে লাগি আছে তে উজনি সুজনি কথা কৈ থকাতকে ডাইৰেক্টলি শিৱসাগৰ সমষ্টিৰ কথা কৈ দিওক না তে শিৱসাগৰতে খেলাওক মুকে পৰাজিত কৰি দিও তেওঁ তেতিয়ালে লেঠা মৰি গল তেওঁ বিধানসভাত তেওঁৰ বিৰুদ্ধে যুঁজি থকা মানুহ নাইকিয়া হ'ব তেওঁৰ লগত লাগি থকা মানুহ নাইকিয়া হ'ব গতিকে তেওঁ শিৱসাগৰতে খেলক আৰু মোৰ লগতে প্ৰতিদ্বন্দ্বিতা কৰক ইফালে উজনি নামনি অথবা বৰাকে নহয় সৰ অঞ্চলত নিৰ্বাচন খেলিলেও মুখ্যমন্ত্ৰী জয়ী হোৱাৰ দাবী পৰমানন্দ ৰাজবংশী মুখ্যমন্ত্ৰী মহোদয়ৰ বৰ্তমানৰ যিটো স্থিতি সেই স্থিতিটো যদি তেখেতে কোনোবা যদি একেবাৰে সংখ্যালঘু এলেকাটো তেখেতে যদি প্ৰতিদ্বন্দ্বিতা কৰে তেতিয়াহলে মই আজি আপোনাক ক'ব খোজো যে তেখেতে আজি তাৰিখত যিকোনো সংখ্যালঘু এলেকাত যদি তেখেতে কৰে প্ৰতিদ্বন্দ্বিতা তেখেত জিকিব এজনৰ পিছত আন এজন সতীৰ্থ মন্ত্ৰী বিধায়কে সমষ্টি এৰিব খুজিছে ঠিকেই কিন্তু কোন সমষ্টিত নিৰ্বাচন খেলিব বিচাৰিছে সেই ৰহস্য ভেদ কৰিব পাৰিব কেৱল মুখ্যমন্ত্ৰীয়েহে কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হিৰক জ্যোতি মালাকাৰ ৰিপৰ্ট নিউজ18 অসম নৰ্থইষ্ট আজিৰে পৰা আৰম্ভ হ'ল শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৰঙিয়া অধিৱেশন অগণিত ভক্তৰ সমাগমেৰে উদুলি মুদুলি হৈ পৰিছে ৰঙিয়াৰ বহৰাৰ হাতীখলা পথাৰ ভকত বৈষ্ণৱ বাই মাতৃৰ মুখে মুখে কেৱল মাথো জগতগুৰু বন্দনা লোকাল অকাৰণ্য হৈ পৰিছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৯৯ সংখ্যক অধিৱেশনস্থলী আৰম্ভ হল শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৰঙীয়া অধিবেশন তিনিদিনীয়াকৈ আৰম্ভ হোৱা অধিবেশনক লৈ হাতীকলা পথাৰত সৃষ্টি হৈছে এক উৎসৱ মুখৰ পৰিৱেশ চৌদিশে গুঞ্জৰিত হৈছে হৰিনামৰ ধ্বনি অধিবেশনৰ এদিন পূৰ্বে সেৱা বাহিনীৰ ১০,০০০ সেৱক সেৱিকা উপস্থিত হৈছে অধিৱেশনস্থলী আজিৰে পৰা আগমন ঘটিছে ভকতসকলৰ সেৱা বাহিনীৰ লোকসকলে অধিবেশনৰ মূল দুৱাৰত প্ৰসংগ কৰি থকাৰ বিপৰীতে সেনা বাহিনীৰ লোকসকলে আইন তথা যান বাহন নিয়ন্ত্ৰণৰ দিশসমূহ চোৱা চিতা কৰিছে অধিবেশনৰ ৩ দিনত ২৫ লক্ষাধিক ভকত বৈষ্ণৱৰ সমাগম হ'ব বুলি আশা প্ৰকাশ কৰা হৈছে সংঘৰ ঘোষিত কাৰ্যসূচী অনুসৰি প্ৰথম দিনা পুৱাৰ পৰিৱেশ নিকাকৰণ নাম প্ৰসংগৰ পিছতে বিভিন্ন কাৰ্যসূচী অনুষ্ঠিত হয় দিনৰ ভাগত অধিবেশনস্থলীৰ মূল মঞ্চ আৰু মণ্ডপ মুকলি কৰে ৰঙিয়া মহাবিদ্যালয়ৰ অধ্যক্ষ ডঃ বজেন্দ্ৰ শইকীয়াই Potom to dinner, Odibekon, Potom to dinner, Asolte, Razorzi, Babandapola, he built for a poor Lupita Hokole, Nam Kiton or Tunidea, Ukolmako, Puribek Bilasco. Hunger Podadikar, Hobendonat, Dekar, Hopapotito, Onito Hobologia, Granto, Unmuson Hopan, Smiti Gonto, Hokoti Hindu, Unmuson Korahoi. গ্রন্থখনি উন্মোচন করে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ডক্টৰ কুলত হকৰিয়াই যেটো আজি কামৰূপ ডিষ্ট্ৰিক্টৰ আজি ৰঙিয়াই পবিত্ৰখন পবিত্ৰ মুহূৰ্তত আজি হৰি নামে মুখৰিত হৈছে ইয়াতে বৈকুণ্ঠ পৰিলে উপনীত হৈছে আৰু শ্ৰী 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 শংকৰদেৱৰ যিখিনি আমাৰ গুৰুজনৰ যিখিনি আমাৰ দিগ হৈছে এই কৃষ্টিক আমি সংৰক্ষিত কৰিবলে কৃষ্টিক আমি জীয়াই ৰাখিব অসমীয়া জাতিক যিটো সহগী কৰিলে বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰি গল এই প্ৰতিষ্ঠা কৰা শংকৰদেৱক আমি শ্ৰদ্ধাৰ আমি তেখেতৰ Rongyar pra Inamul Islam report News 18 Assam Northeast. Mankasorat Narsor Nikristo Beha. Oboidho Gorbhopator Logote Nobozato Kina Besa Jurito Mankasor Pas Goraki Narsok Gripta Kora Hoise. Odikto Ito Uddhar Babe Dhito Narsok Marathon Jera Aroki. Jalotporil Munni Hihu Bikri Sokror Mastermind Munni Pesad Nars Samjhan Khatun Urofe Munnir Netitote Mankasoror Hatchingi Marir Zila Sikitsalar Pora Hihu Bikrir Ghatona Hongkotito Hoisil E Ghatona Puhorle Hisil Brihospotibare Egaraki Nabalikar Hihu Bikri Kori, Arokhir Jalot Poril, Hatchinimarir Jila Sikitsalayot Kormorot Nurse, Samjhan Khatun Urofe Munni. Ghatona Puhorle Ohar Pisote, Kharua Bandha Arokhiye Jila Sikitsalaykhonor Pora, Pua 6 bojote Atok Kore, Obhijukto Nurse Munni. Delivery হোৱাৰ পিছত বাচ্চা বিক্ৰী কৰা সংক্ৰান্ত তেওঁলোকৰ ফলদে বহুত যে খুব কুশল কাৰণে খাননি আমাৰ কালাবালি আইচিয়া কোৱামতে 40 দিন 45 দিন আলো তেওঁৰ লগত মাইকী মানুহ আহিছিল তেওঁ কৈছে এইটো লেবাৰ ৰুমত হৈছে বুলি কৈছে কিন্তু লেবাৰ ৰুমত হৈছে যে তাত ৰেপৰ্ট পাতি কোনো নাই এনেকুৱা কাণ্ড এনেকুৱা ঘটনা হস্পিটেলৰ ভিতৰত হ'ব পাৰে হস্পিটেলত নাবালিক ছোৱালী এজনী লগতে অবিবাহিত আৰু তেওঁ কেনেকৈ তেওঁৰ সন্তান হস্পিটেলত আহি জন্ম দিব পাৰে বহুত ৰহস্যৰ বিষয় মুন্নিক আটক কৰাৰ পিছত আন এগৰাকী নাৰ্ছৰ ঘৰত অভিযান চলাই আপত্তিজনক সামগ্ৰী উদ্ধাৰ কৰে আৰক্ষীয়ে সামগ্ৰী সহ নাৰ্ছ গৰাকীক আটক কৰে আৰক্ষীয়ে Swalito Matri Manajetia Mana Osatan Osta Taka Ostata, Swalito Mana Batsato Bikigoridia, Tarpis of Zeta Mana, he put up Husto is a Hustor Vizeta Huda, Morabatsa Silvuli, Zonaya. A Gotana Logot Zorito Taka, Anegoraki Mohilaku, Aroki Atokurse. News 18 at Baturi Homprosar Horpisote, Guahatit Atmagupon Koreasil, Nurse Goraki. Hey, hospital or Kormosari Hokola, Hombuno Babe, E. Hongkrantot, Zorito Tokarnisina, Duhi, Gutike, Duhi Hokolok, that Manakorato Koribolake, Mukko Daito Toka Bekti Hokolok, Jolab de Hobolego, Teoloke Keneko, Teolok, Bina Onomotit, Tate admission pie, admission law Bektizon Kun, as it inserts Doctor Kun, Okol Narse Hospital to Solai Tokanai. Mankasorar pra Sanjhan Ali report News 18 Assam Northeast. Arokhik Akramonor Anata Khotona, Arokhik Akramon Drugs Mafia Dollar Akramonot Upoporidor Hog Dipankar Setia Hoho, Ahoto Hose Dui Arokhi Juan. Nogar Rupohi Hatot, Hongkorito Hose Hotona, Arokhie, Kedi Kedi Gatar Korise, Hatakoi, Drugs Mafia. A battery Agborhai Protibedon Rupe, Butter Vidano. Nisha Rupohi Hatot, Arokhia, Drugs Mafia, Budget Lagil Hota Hoti. Rupohi Hator Hati Parat, Arokhia, Drugs Mafia, Budget Hong Hotito Hoi, Hota Hotir Hotona. ড্ৰাগছ মাফিয়া আক্ৰমণত আহত ৰূপহীহাট আৰক্ষী থানাৰ উপপৰিদৰ্শক দীপাংকৰ সেতিয়া সহ দুই আৰক্ষী জোৱান নিখাই লগে লগে আহত আৰক্ষী সকলক ৰূপহী মেডিকেল হাস্পতালত ভৰ্তি কৰোৱা হয় ইয়াৰ পিছতে নিখাই আৰক্ষীয়ে খেদি খেদি আটক কৰে সাতজনকৈ ড্ৰাগছ মাফিয়াক আটকাধীন ড্ৰাগছ মাফিয়া কেইটা সাদিকুল ইসলাম ৰিয়াজুল ইসলাম হৰমুজ আলী কিতাব আলী মজিবুল ৰহমান মুজাহিদুল ইসলাম আৰু নূৰ হুছেইন কিহৰে মাইছিল কিবা মাইছিল নেকি ধৰি গৈছে ড্ৰাগছ ধৰিছো মানে এটো কিহৰে মাইছিল দুটা যেতিয়া ধাক্কা মাৰিলে কি তেতিয়া বেগৰ লগত পৰি গল বেগটো ধৰি লও আৰু লগতে তাৰ ড্ৰাগছ Nagaur Bora, Nilutpol Bora report, News18, Assam Northeast.